नमस्कार बातरले स्वागतम स्टुडियोत मा पापरी आरु प्रथमतु खबर मेटटार आगबाहिसे मेटटार दिखे आगबाहिसे नेकि कांग्रेस आरु राइजर दल आज दिल्लीत कांग्रेस आरु राइजर दलर मित्रताक लय बैठक दिल्ले उरा मारिसे प्रदेश कांग्रेसर सभापति भूपेन बरा बियोलिर भागत उपनिर्वाचनत राइजर दलरे मित्रता सन्दर्भत आलोचनात बहिब शीर्ष नेतृत्वरे आलोचनात उपस्थित থাকিব जितेन्द्र सिंह आरु मुकुल वासनिक इतिमध्ये बुधबारे राहुल गांधीक साक्षात करिसिल अखिल गगय गगये गांधीक मित्रतार प्रस्ताव आगबढ़ाइसिल आज बैठक अखिल गगो उपस्थित थकार सम्भावना इतिम्य उरा मारे भूपेन बरा और भूपेन बरा जीतु विमानबंदर सांबादिक सम्बोधन कर किसु कथा उल्लेख कर अखिल गगर सन्दर्भ कि सम्भावनार कथाओ नुई करा ना जद स्पष्ट क्या ना जीतु आज एक बैठक आसे गति के मित्रतार प्रसंग उत्थन गति के कौन दिशे गति कर जीतु पूर्वरे अखिल गगोए दिल्ली बहर पाती आस गति के इतिम्य राहुल गांधीक साक्षात कर गति के अखिल गगोए निश्चित भावे जत्पुर चेस्ा अब्याहत राखी से जैसे कॉग्रेस मित्रता हक नहले राहुल गांधी साक्षात करार कि अर्थ थाकिब पारे एने धरना विभिन्न प्रश्न इतना राइजर मजदूर उत्थापन हुए जी कि नहक आज सन्ध्यार भागले जीतु यह बैठक आसे गति के यार पाछते स्पष्ट हब आसलते कांग्रेस और राइजर दलर उपनिर्वाचन पूर्वे मित्रता हब ने न इफाले कब पारि राइजर दलर सहित कांग्रेस दूरत बढ़िसे आन राइजर दलर सहित कांग्रेस मित्रता नक कांग्रेस शून्य हम अखिल गगोए करा मंतव्यर इतिम्य कांग्रेस नेतृत्व जांगुर खाई उठिसे कांग्रेस राइजर दलर सहित मन मिलिसे मंतव्य कर पिछत अखिल गगोए एने मंतव्य करते कांग्रेस सहित दूरत बढ़ा काम काज कर मंतव्य करेस सभापति भूपेन बरा आज बृहस्पतिबार दोपरिया हाईकमांडर सहित आलोचन मिलित हर उद्देश्य दिल्ली जोर आग मुहूर्त कांग्रेस सभापति भूपेन बरा बर्झार विमानबंदर उपस्थित हो यहदे मंत्य कर आनतेषदर सहित मित्रता सन्दर्भ आलोचना चल कई लुरीणज्योति गगोई विधानसभा मजियाले अहू विचार से तात्पर्यपूर्ण मंत्य कर भूपेन बरा भूपेन बरा जांगुर खाई उठिसे कारण इतिम्य अखिल गगोए बहुखिनि मंतव्य कांग्रेस विरोधे करिसे तार भितर अन्यतम आसिल जे जदिहे मित्रता राइजर दलर सहित नक तैयार कांग्रेस शून्य हम और तक लई जीतु जांगुर खाई उठिसे जीतु क्षोभित हो पड़े भूपेन बरा गति के विमानबंदर आम पूर्वते कैसा आज विमानबंदर उपस्थित हुए सांबादिकर आगते कथ क्या मित्रतार कोनो प्रश्न नुठे कारण जीतु कांग्रेस शून्य कैसे शून्य हो जा कैसे गति के परिप्रेक्षित कि कारण मित्रता हम मित्रतार कथा ना एने किस कथ कैसे जदि जीतु एक बैठक आसे वासनिकर सहित बैठक आसे तारोपरी इतिम्य राहुल गांधी साक्षात कर अखिल गगोए गति के कारण साक्षात करे यार परवर्त समय कि सिद्धान हम हाईकमांडे कि सिद्धान लबले दी सकोबूर परिष्कार हम और तारबाद किस अपेक्षा कर लगे कि विमानबंदर भूपेन बरा उपस्थित हुए सांबादिकर आगत और कि कैसे विशेषको राइजर दलर सहित जी दूरत कथा कारण राइजर दलर सहित मित्रता प्रसंग जीतु आरम्भ होल बैठक तैने अनुषित होती अखिल गगोए किसु मंत्य कर ले जार फल कांग्रेस जिस शीर्ष नेता नेतृत्व किसु क्षोभित आसे गति के परिष्कार हम बैठक अंत भूपेन बरा दिल्ली उरा मरार पूर्व विमानबंदर उपस्थित हुए संवाद माध्यम आगत कि कैसे कई थकते जी मन जाए कई थकबा लग पाले क्या क्या बेलेगत क्या कहते जी मन जाए कई थक मैं ये कथा गुरुत्व दिया ना आज हाईकमांडक लग पा दिल्ली ऊल्सो सब कथब कम आम तो चेस्ा कर मिले तक आक शून्य लगता के मिल शून्य सम्बन्ध हम जान शून्य हम बोले तक धरिए लैसे सम्बन्ध कब सम्बन्ध कैसे अपने कैसे शून्य कैसे शून्य सम्बन्ध नबना क दलर कथा दल मानुख पाती दियक दल कथा तक पात सबे निजर निजर दल तो शक्ति खाली करें कम कर बेलेग एट दल जो बुकुप नाइकिया हो जाए बाकी दल भाई पा लगे चिंता क्यों कर
সব মিত্রতার কারণে যিধরণের পরিবেশ লাগে সেই পরিবেশটো নষ্ট কৰিছে নষ্ট কৰিছে দল দুটার মধ্যে দূরত্ব বহাইছে মতো কৈছিল যে আমার মন মিলিছে আর মন মিলিছে বলে কোয়ার পিছন দলের মধ্যে দূরত্ব বহাবলে কামবিল কেউ করব লাগে জাতীয় পরিষদের আমার আলোচনা চলি আছে প্রার্থিত্ব ক্ষেত্রে একো তেনেকুৱা আমি এতিয়ালৈকে আবেদনেই লোৱা নাই সেইকাৰণে আমি ক'ব নোৱাৰিম কাৰণ প্ৰাৰ্থিত্ব এনেই ব্যক্তিগত পৰ্যায়ত আলোচনা হৈ আছে লুইন জ্যোতি গগৈৰ দৰে এজন ব্যক্তি বিধানসভালৈ আহিলে বেয়া নহয় অসমৰ ৰাইজৰ স্বাৰ্থত তেখেতে আহিলে ভাল প্ৰথমতে তেখেতেহে সিদ্ধান্ত ল'ব তেখেতে ইলেকশ্যন খেলিব নেখেলে খেলে যদি তেখেতে ক'ৰবা খেলিব কিন্তু তেখেত বিধানসভালৈ আহিলে মই ভাল পাওঁ আন এক ব্রেকিং নিউজ যোৰাবাটত বিশ কোটি টকার মূল্যের হেরইন জব্দ হয়েছে ট্রাকর তেলের টেঙ্কির ভিতর লুকুয়াই আনিছিল হেরইন খিনি ট্রাকখনের পৰা 205টা হেরইন ভর্তি কন্টেইনার উদ্ধার হয়েছে মণিপুরের পৰা গুৱাহাটীলৈ আনিছিল হেরইন খিনি ট্রাকখনের চালক হেন্ডি মেনক আটক করেছে আর কে ইতিমধ্যে সোধা পোছা অব্যাহত রাখিছে জব্দকৃত ট্রাকখনের নম্বর হয়েছে AS01DD9192 ঘটনা সন্দৰ্ভত ধৃত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে পুনৰ কৈছোঁ যে ইতিমধ্যে ড্ৰাগছ বিৰোধী অভিযান চলাই থকা হৈছে আৰু কালিৰ দিনটোতো আমি দেখিবলৈ পাইছিলোঁ কেনেধৰণে চাবোনৰ কেছত লৈ অহা হৈছে আৰু ন এনেধৰণৰ কৌশল অৱলম্বন কৰিছে এতিয়া ড্ৰাগছ পেডলাৰসকলে আৰু এয়া যোৰাবাটত 20 কোটি টকাৰ মূল্যৰ হেৰইন জব্দ হৈছে ট্ৰাকৰ তেলৰ টেংকিৰ ভিতৰত এই হেৰইনখিনি লুকুৱাই আনিছিল ট্ৰাকখনৰ পৰা 205টাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ হৈছে মণিপুৰৰ পৰা গুৱাহাটীলৈ আনিছিল এই হেৰইনখিনি ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰিছে আৰক্ষীয়ে জব্দকৃত ট্ৰাকখনৰ নম্বৰ হৈছে AS01DD9192 ঘটনা সন্দৰ্ভত ধৃত দুয়োকে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আমাৰ চ'ৰ্চ ইনফৰ্মেশ্যন আছিল ইনফৰ্মেশ্যনৰ মতে এই গাড়ীখন ট্ৰেক কৰি ফাইনেলি যোৰাবাটৰ ওচৰতে ধৰিলোঁ ধৰি পেলাই তাৰ তেলৰ টেংকিৰ পৰা বিচাৰ খোচাৰ কৰাৰ পিছত এতিয়ালৈকে 205টা চৌকেছ ওলাইছে হিৰইনৰ চ' আৰু ওলাব পাৰে নেকি এতিয়াও ইনভেষ্টিগেশ্যন প্ৰচেছটো চলি আছে আমি বিচাৰি আছোঁ গাড়ীখনত হয়তো আৰু ক'ৰবাত কিবা ওলাই যাব পাৰে চ' এইটোৱেই ফাইনেল ফিগাৰ বুলি মই ক'ব নোৱাৰোঁ আনুমানিক মূল্যটো এতিয়া কোৱা টান হ'ব প্ৰেজেণ্টলি ইণ্টাৰনেশ্যনেল মাৰ্কেটত কিমান হৈ আছে মই এইটো ক'ব নোৱাৰিম একজেক্টলি কিন্তু এইখিনি 205 পেকেটৰ আপোনাৰ ৱেইটটো 2.5 কেজিমান হৈ যাব এতিয়ালৈকে ৱেইট কৰাৰ প্ৰচেছো হোৱা নাই কিন্তু আনুমানিক 2.5 কেজিমান হৈছে ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এক প্ৰকাৰ জেহাদ ঘোষণাৰ পিছতে যেন কৌশল সলনি কৰিছে নিচাজাতীয় দ্ৰব্য কঢ়িওৱাৰ এবাৰ কণ্টেইনাৰ ট্ৰাকত ড্ৰাগছ সৰবৰাহ কৰাৰ সন্দেহ জাগীৰোডত বৃহস্পতিবাৰে মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে জব্দ কৰিছে এখন কণ্টেইনাৰ আহমেদাবাদ ৰোড লাইন প্ৰাইভেট লিমিটেডৰ এই কণ্টেইনাৰখনেৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ কঢ়িয়াই অনাৰ খবৰ লাভ কৰিছিল মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে ইফালে আৰক্ষীৰ উমান পাই জাগীৰোডৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত গাড়ীখন থৈ চালক আৰু হেণ্ডিমেনে পলায়ন কৰে অৱশেষত গুৱাহাটীৰ পৰা অহা মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগৰ লোকে জব্দ কৰে বাহনখন সম্প্ৰতি কণ্টেইনাৰখন লৈ যোৱা হৈছে গুৱাহাটীলৈ পুনৰ কৈছোঁ নিজৰ ন কৌশল অৱলম্বন কৰিছে ড্ৰাগছ সৰবৰাহকাৰীসকলে যি সময়ত ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীয়ে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে তাৰ পিছতে কৌশল এনেধৰণে সলনি কৰিছে আজি যদি কওঁ আমি 20 কোটি টকাৰ ড্ৰাগছ ইতিমধ্যে জব্দ কৰিছে ঠিক তেনেধৰণে কণ্টেইনাৰখনেৰে বৃহৎ পৰিমাণৰ ড্ৰাগছ কঢ়িয়াই অনাৰ খবৰ মাদক দ্ৰব্য নিয়ন্ত্ৰণ বিভাগে জাগীৰোডৰ খবৰ লাভ কৰিছিল কিন্তু আৰক্ষী অহাৰ উমান পাই জাগীৰোডৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এই বাহনখন থৈ চালক আৰু হেণ্ডিমেনে পলায়ন কৰে অলপ আগতে মই দেখিছোঁ পুলিচবিলাক খাগুৰি ধৰি ৰাখিছে এতিয়া আহি কেনে এতিয়া গাড়ীখন লৈ গুচি গৈছে ড্ৰাগছ আৰু এয়া গাঞ্জা অঁ কিমান আছে বুলি কিমান বান্দুল পাইছে বোলে সেইটো মই ইমান এটা ভালদৰে নাজানো ডাঙৰ গাড়ী অঁ এয়া কণ্টেইনাৰ গাড়ী তাতে লৈ গৈছে গাড়ীখন এতিয়া থানাত লৈ গ'ল তিনিদিনৰ ভিতৰত কৰ্মচাৰী আৰু বিদ্যালয় খুলিব লগা ছাত্ৰ ছাত্ৰী আৰু শিক্ষাগুৰুসকলে ভেকচিন লৈ কাৰ্যালয় আৰু বিদ্যালয়ৰ সন্মুখত ফলক আঁৰিব লাগিব বুলি কয় বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ব লগা এই ব্যাপক অভিযানৰ বাবে বিষয়া বি এল অ'
আশাকর্মীক প্রশিক্ষণও দিয়ার কথা উল্লেখ করেছে। কোভিড ভ্যাকসিন ব্যাপক হারত প্রদান করার পরিকল্পনা লো বৃহস্পতিবার মরিগাঁওত উপস্থিত হয় স্বাস্থ্যমন্ত্রী কেশব মহন্ত। জেলা উপায়ুক্ত, স্থানীয় বিধায়ক আর বিভাগীয় মুরব্বীরে এই লো এক পর্যালোচনা সভাতো বহে। প্রতিজন লোকেই যাতে ভ্যাকসিন লওয়ার পর বাদ পড়ে না যায় তার বাবে প্রয়োজন সাপেক্ষে পদুলিয়ে পদুলিয়ে ভ্যাকসিন প্রদান করা হব বলেও স্বাস্থ্যমন্ত্রীগুলো অবগত করে। পুনরাবার কোথাও যে তিনদিনের ভিতর কর্মচারী আর বিদ্যালয় খুলবল ছাত্র ছাত্রী আর শিক্ষাগুরুসকলে যাতে ভ্যাকসিন লয় কার্যালয় বা বিদ্যালয়ের সম্মুখত ফল কাড়ি লাগবে বলে আজ স্বাস্থ্যমন্ত্রীগুলো জনায়। সোমবারে রাতেপার প্রতিটি ভোটকেন্দ্র 800 কিমানটা ভোটকেন্দ্র ইয়াত আছে, প্রতিটি ভোটকেন্দ্র বিএলও তারপিছতে গাঁওবুড়া আশাকর্মী অঙ্গনবাদী কর্মী এটা এটা টিম এটা এটা গোট হয়ে প্রত্যেক ঘর মানুষের ঘর যাব আর তাত এখন ফর্ম যাব কোনে কোনে তেওঁলোকৰ ভ্যাকসিন লৈছে কোনে কোনে লওয়া নাই, নলওয়া সকলের নাম লিখি ফোন নম্বরে সাথে অন্তর্ভুক্ত করব আর কোন সেকেন্ড ডোজটো লবলে বাকি আছে তেওঁলোকৰ নাম সংগ্রহ করব। ইয়ার পিছত আমি যিসকলে ভ্যাকসিন লওয়া নাই তেখেতসকলক ঘরের ওসরত একবারে ঘর ভোট দিয়া ভোট কেন্দ্রত আর প্রয়োজন হলে ঘরের পদুলিয়ে পদুলিয়ে গৈ হলেও আমি ভ্যাকসিন দিবলে প্রয়াস করছো। হত্যাকাণ্ডত মৃত্যু হওয়া কিশোরীগীর মৃতদেহ মৃতদেহ ঘর পয়ারে একটা শোকাকুল পরিবেশে বিরাজ করেছে। অন্ত্যেষ্টক্রিয়ার ঘরের এটা লওয়া হয়েছে মৃতদেহ। কিশোরীগী হত্যাকারীক উচিত শাস্তির দাবি জানাইছে পরিয়ালের লোকে। হত্যাকারীক ফাঁসির দাবিত উত্তাল হয়ে পড়েছে এটা উজান বজার। স্থানীয় লোকে দাবি করেছে হত্যাকারী ফাঁসি, ন্যায়ের দাবি রাজপথে ওলাই আছে স্থানীয় লোক। পুনরবার কৈছো যেহেতু এই ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে আর এটা হত্যাকাণ্ড সংঘটিত হয় কালি দুপরিয়ার ভাগত। দিন দুপুরতে এগারী 13 বছরের কিশোরী ঘরতে হত্যা করার দরে ঘটনায় জোকারি গেছে সমগ্র রাজ্য আর হত্যাকারী ফাঁসির দাবিত আজ উত্তাল হয়েছে উজান বজার, প্রতিবাদ সাব্যস্ত করেছে। আর ইতিমধ্যে এই ঘটনার সবিশেষ আমি জানাই গেছো যে কালি যেহেতু দুপরিয়ার ভাগত ঘর কোনো নথকা অবস্থা পিতৃ মাতৃ উলাই গেছিল যখন ফাস্টফুডের দোকান আছে তালে কর্মর বাবে আর সেই সময়সাত কিশোরীগী ঘর আসিল আর তার কিছু সময়ের পেছতে খবর আহে যে কিশোরীগী মৃত্যু হয়েছে। আর মৃত্যু সাধারণ মৃত্যু নহয়, হত্যা করা হয়েছে পটা গুটিরে বা ইতিমধ্যে আমি কৈছো যে প্রেসার কুকারে হত্যা করা হয়েছে, অতি নৃশংসভাবে হত্যা করা হয়েছে। আর তারপর আজি এই মুহূর্তে মৃতদেহ ঘরে অনা হয়েছে, বর্তমান অন্ত্যেষ্টক্রিয়ার লওয়া হয়েছে। আর অধিক আমাক জানাব আমার সাংবাদিক ঋত্বিক কৌশিক। ঋত্বিক কৌশিক, আপনার ওসরলে আহিছো, আপনার পর আমি জানিব বিচারিম এই মুহূর্তের সকলখিনি খবর। ইতিমধ্যে আপুনি উল্লেখ কৰিছে গোটেই আজি যোৱাকালি যে ধরনের সংঘটিত যি নৃশংস হত্যাকাণ্ড নিজের ঘরের ভিতরে নিজের মুখের ভিতরে কিশোরীগীক নৃশংসভাবে হত্যা করা হয়েছে। আর তারপিছতেই আরক্ষী তদন্ত আরম্ভ করেছিল যোৱাকালি প্রায় কেবা ঘণ্টা জোড়া যি প্রাথমিক অনুসন্ধান, সেই অনুসন্ধানত আরক্ষী শীর্ষ বিষয়াসকল আহিছিল, ফরেনসিকর দল ইয়ালে আহিছিল আর তার সমান্তরালভাবে স্নিফার ডগও ইয়াত অনা হয়েছিল যাতে হত্যাকারী চিনাক্ত করবলে পড়া যায়। আর কালি বিয়লি ভাগত পোস্টমর্টেমর কারণে ডি এম সি এইচ লে লই যাওয়া হয়। আজি দিনের ভাগত পোস্টমর্টেম সম্পূর্ণ হয় আর বর্তমান তেওঁ ঘরলে লই অহা হয়েছিল মৃতদেহ। কিছু সময় পূর্বে ঘরের আগরপরা মৃতদেহ স্থানীয় লোকে লই গেছে। আর তাতে গুরুত্বপূর্ণ কথাটো হল আজি কিছু সময় পূর্বে স্থানীয় রাইজে যে আরক্ষীর অনুসন্ধান, সেই অনুসন্ধানত কিন্তু সন্তুষ্ট নহয়, সন্তুষ্ট এতিয়াও হওয়া নাই। আরক্ষী ক্ষিপ্রতার যে দোষী আছে সেই দোষীক গ্রেপ্তার করে শাস্তি দিয়ার কারণে দাবি জানাই আছে। তার সমান্তরালভাবে কিছু সময় পূর্বে লতাশিল আরক্ষীর ভারপ্রাপ্ত বিষয়াই এগারী ইয়াত আন এগারী কিশোরী খোঁজ করেছিল, যিগৰাকী কিশোরীক পুনেরপরা আরক্ষী বর্তমান খোঁজখবরের কারণে আটক করা আশিষ গুপ্তা যিগৰাকী জেঠায়েকর লড়া, করণ নামের আন এজন বন্ধুক ফোন করেছিল, খোঁজখবর করেছিল। আর সেই খোঁজখবর কালত যেটা কোঠার ভিতর খোঁজখবর করেছিল স্থানীয় রাইজর এই আরক্ষী যে কোঠার ভিতর খোঁজখবর করেছিল তাতে অসন্তুষ্টি প্রদান করেছিল, কারণ এই ক্ষেত্রে বিচারছে গোটেই তদন্ত প্রক্রিয়াটি রাজহুয়াভাবে হোক আর দোষী আছে সেই দোষীক ইয়াত শাস্তি লাভ করক। আর ইতিমধ্যে একটা কথা আমি কব লাগিব যে যিগৰাকী কিশোরীর ফোন করেছিল সেই আশিকর উপরতে এটা মূল সন্দেহ আরক্ষীর, আর খোঁজখবর চলাই থাকা হয়েছে আশিকর হাতত
কটার দাগ পোৱা গৈছে, যিটো নতুনকে চুরি বা কিবা চোকা অস্ত্রে হাতত কাটৰ কাট আৰক্ষীয়ে লাভ কৰিছে, তাৰ ওপৰত সন্দেহ হৈছে। আৰু তাত এই ক্ষেত্ৰত কিশোরীগৰাকী কুটকুচ কৰা হৈছিল যে যি সময়ত আছিকিয়ালৈ আহিছিল, তেওঁ কি কথা পাতিছিল, কেনেধৰণৰ কাপোৰ পৰিধান কৰিছিল, বা 11:20 আশিক আহিছিল আৰু আশিক আহিয়ে যুৱতীগৰাকীৰ ফোনৰ পৰা কৰণ নামৰ আনজন বন্ধুলৈ ফোন কৰিছিল। ইতিমধ্যে 3 লোকক আৰক্ষীয়ে কুটকুচ চলাই থৈছে, আটক কৰি কুটকুচ চলাই আছে। এই যুৱতীগৰাকীকো যিয়ে কিশোৰী আছিল, সেই কিশোৰীগৰাকীকো ইতিমধ্যে কুটকুচ কৰিছে। আৰু স্থানীয় লোকে এই ক্ষেত্ৰত যি যে আপুনি ইতিমধ্যে কৈছে যে আন এগৰাকী কিশোৰী মোবাইল ফোনৰ পৰা আশিক নামৰ যিজন জেঠায়েকৰ পুতেক, তেওঁ এজন যুৱকলে, কৰণ নামৰ এজন যুৱকলে ফোন কৰিছিল, অৰ্থাৎ 11:20 আহিছিল, যদিহে আশিকে হত্যা কৰিছে, যদিহে কৰিছে, এতিয়ালৈকে যিহেতু স্পষ্ট হোৱা নাই, যদিহে কৰিছে তেতিয়াহ'লে আশিকে হয়তো সেই সময়ছোৱাত তেওঁ এটা প্লেনিঙতে আহিছিল, এটা পৰিকল্পিতভাৱেই আহিছিল 11:20 দিন দুপৰতে। আৰু ইতিমধ্যে আমাৰ হাতত আন যিখিনি তথ্য আছে, আশিষ এজন ড্ৰাগছ সেৱনকাৰী যুৱক আছিল, যুৱক, তেওঁ 17 বয়স, আৰু যিহেতু সেই ফোনটো আশিষে ধৰিছিল, যিটো পিতৃয়ে কৰিছিল, গতিকে কিছু ক্লু যিহেতু আৰক্ষীৰ হাতত আছে, গতিকে এই ক্ষেত্ৰত ঋতিক আপোনাৰ নালাগেনে যে আৰক্ষীক স্থানীয় ৰাইজে সহযোগিতা আগবঢ়াব লাগে, আৰু এই কিশোৰীগৰাকীক যিগৰাকীয়ে খুটপোচ কৰিছে, সেই ফোন কৰিছে, সেই ফোনটো দি গতিকে সেই যুৱতীগৰাকীৰ পৰা ফোন লৈছে, অৰ্থাৎ দিন দুপৰতে পুৱাৰ ভাগতে, যিখিনি সময়ত অধিকাংশ মানুহ ঘৰতেই থাকে, তাৰপিছতহে কাৰ্যালয়লৈ বা অন্য কামত ওলাই যায়, সেইখিনি সময়তে ঘটনাটো ঘটিছে। ওচৰ চুবুৰীয়া কোনেও একো শব্দই শুনা পোৱা নাছিল। ঋত্বিক, সমগ্ৰ ঘটনাটো আৰক্ষীয়ে নিশ্চিতভাৱে, আমি আশা কৰিম যে অতি ক্ষিপ্ৰতাৰে তদন্ত কৰক আৰু উচিত শাস্তি বিহক, লগতে যিজন হত্যাকাৰী, প্ৰকৃত হত্যাকাৰী ঋত্বিক, তেওঁক কৰায়ত্ব কৰক। গতিকে এনেকুৱা ধৰণৰ আপুনি যিহেতু তাত আছে, কথা বতৰা অন্য লগত পাতিছে, কেনেকুৱা ধৰণৰ এটা অনুমান হয়, কেনেকুৱা সন্দেহ হয়, কাৰণ জেঠায়েকৰ পুত্ৰ, মানিও ল'ব নাই বিচৰা কোনেও, এনেকুৱা ধৰণৰ কিছুমান কথা আহি পৰিছে যাৰ বাবে সহযোগিতা ৰাইজৰ পৰা কিছু পোৱাৰ অভাৱ থাকিব পাৰে। চাওক, ৰাইজে ইয়াত যিমান পাৰে ৰাইজে আৰক্ষীক সহযোগ কৰিবলৈ ব্যৱস্থা কৰিছে বা ৰাইজে সহযোগ কৰিছে, এতিয়াও বহু স্থানীয় লোক ইয়াত আছে, তেওঁলোকৰ পৰা এই ক্ষেত্ৰত তেওঁলোকে কেনেধৰণে বা কি বিচাৰিছে, কেনেধৰণে গোটেই তদন্তটো আগবাঢ়িছে, এই ক্ষেত্ৰত তেওঁলোকে জানিবলৈ তেওঁলোকে বিচাৰিছে। ইতিমধ্যে মই উল্লেখে কৰিছোঁ যে ইয়াৰ স্থানীয় লোকসকলে আৰক্ষীৰ যি কাম কাজ বা তদন্ত প্ৰক্ৰিয়াত অসন্তুষ্টি প্ৰকাশ কৰিছে, আৰু এনেধৰণে এতিয়া যিগৰাকী ভিক্টিম আছে তেওঁলোকৰ ঘৰৰ পৰিৱেশ, ইয়াত তেওঁলোকৰ যি স্থানীয় লোকসকল আছে, আৰু ইয়াত যিসকল পৰিয়ালৰ লোক আছে, তেওঁলোকে দুখত ভাঙি পৰিছে, আৰু এই গোটেই পৰিৱেশটো এতিয়া শোকাকুল পৰিৱেশ উজান বজাৰৰ এই অঞ্চলটোত, ইয়াতে কালিৰ পৰাই শোকাকুল পৰিৱেশ সৃষ্টি হৈছে। আৰু ইতিমধ্যে যি যুৱতী কিশোৰীগৰাকী মৃতদেহ, সেই মৃতদেহ ইতিমধ্যে অন্ত্যেষ্টি ক্ৰিয়াৰ কাৰণে লৈ যোৱা হৈছে, আৰু আৰক্ষীয়ে এই ক্ষেত্ৰত তেওঁলোকৰ যাৱতীয় যি তদন্ত, সেই তদন্ত কৰি আছে। নিশ্চিতভাৱে, আৰু তাত যথেষ্ট সংখ্যক লোক আছে, তেওঁলোকে হয়তো সংবাদ মাধ্যমৰ আগত আজি একো ক'ব বিচৰা নাই ঋত্বিক, বা কি ক'ব, আজিৰ যিটো কথা, আজি ঋত্বিক, আজি কিছু সলনি হৈছে। আপুনি পটভূমি আপুনি যদি চাই ঋত্বিক, যে কালি আছিলে, কালি ছোৱালীজনী যিহেতু কিশোৰীগৰাকীক হত্যা কৰা হ'ল, আৰু আজিৰ দিনটোত আকৌ পৰিয়ালৰে এজন লোকক, 17 এজন যুৱকক, কিশোৰ বুলিয়ে কৈছোঁ বাৰু, তেওঁক ইতিমধ্যে সোধা পোছা কৰা হৈছে, গতিকে সম্পূৰ্ণ পৰিৱেশটো আজি সলনি হৈ পৰিছে। স্থানীয় ৰাইজে, পৰিয়ালৰ বাহিৰে অন্য লোক তাত আছে, এজন অন্য ভাৰতীয়াৰ কথাও আহি পৰিছে, নাম আহি পৰিছে, গতিকে কিবা ক'ব পাৰে নেকি ওচৰ চুবুৰীয়া যিসকল লোক আছে, তেওঁলোকে আশিষৰ বিষয়ে হওক বা অন্য কিবাই হওক, কিবা তেওঁলোকে সংবাদ মাধ্যমৰ আগত ক'ব নে ঋত্বিক, চেষ্টা যদি আপুনি কৰে, যিহেতু এটা পৰিৱেশ নাই আমি বুজি পাইছোঁ। চাওক, আমাৰ ইয়াৰ আগত আমি যিসমূহ আমি বাইক আমি যিখিনি আমি কথা পাতিছিলোঁ, সেই যিসকল লোক, ইয়াৰ স্থানীয় লোক আছিল, যি আগভাগ লৈছিল গোটেই বিষয়টোত, তেওঁলোক বৰ্তমান মৃতদেহৰ লগত তেওঁলোকে আগবাঢ়িছে, আৰু ইয়াত কিছু সংখ্যক পৰিয়ালৰ লোক আছে, কিন্তু এইসকলৰ ওচৰত ময়ো যাবলৈ, আপুনি যিহেতু উল্লেখ কৰিছে, ময়ো যাবলৈ বিচৰা নাই, কাৰণ এই ক্ষেত্ৰত তেওঁলোকক
প্রশ্ন সুধি ঋতিক আর আপনি ইতিমধ্যে এইখানে তথ্য আমাক দিছে। ইতিমধ্যে মৃতদেহ আনিলে অন্ত্যেষ্টিক্রিয়ার বাবে লৈ যোৱা হল আর সন্দেহর আবর্তত যেহেতু পরিয়ালরে যিজন যুবক যিজন জেঠাইকর পুতেক সোমাই পড়ছে লগতে এগারী কিশোরী মোবাইলের পর ফোন করেছে। গতি সমগ্র ঘটনাটা আরক্ষী সাকে খুব কম সময়ের ভিতরতে সকলখিনি উলাই পড়ব পারে, স্পষ্ট হব পারে। যি কি নহক সকলে সহযোগিতা আগবাইছে, রাইজেও সহযোগিতা আগবাইছে, সকলে মাত্র এটাই বিচারিছে যাতে অতি সোনকালে হত্যাকারীক গ্রেপ্তার হয় আর উচিত শাস্তি হত্যাকারীক দিয়া হয়। সকলে সেয়াই বিচারিছে, কেবল উজান বজার বাসি বলে নহ সমগ্র রাজ্যবাসী তাকেই বিচারিছে। ধন্যবাদ ঋতিক। আমি আকু পুনের অঞ্চল সমূহলে পরিভ্রমণ করেছি আর যা দুদিন ধরে আসলে জন্মাষ্টমীর দিন আর তার আগদিনা আমি জকাই বুয়া অঞ্চল আর কালি রান্ধনি সুগ অঞ্চল গুরু আসন প্রতিষ্ঠা করা হয়েছে। আর তখেসলের যে আগ্রহ, এই আগ্রহের কারণে আমি পবিত্র আর আমি ভাবো উত্তর কমলাবী সত্রে সকল সময়তে সকল জাতি জনগোষ্ঠী সমাজখনক বুকুত আগুয়াই লৈ যোৱাৰ প্ৰতিশ্ৰুতি আছে। আৰু যিহেতু শংকৰ মাধৱ গুৰুকেইজনা বা বদলাতাৰ যি ঐতিহ্য বা পৰম্পৰা যি সেই পৰম্পৰাৰ মাধ্যমেৰে আমি সকলোকে একত্ৰিতভাৱে যাতে আগুৱাই লৈ যাব পাৰোঁ আৰু বৈষ্ণৱ ধৰ্মৰ মাজেৰে যাতে সমাজখনক এক সুস্থিৰ পৰিৱেশেৰে যাতে আগুৱাই নিব পৰা যায় তাৰ কাৰণে উত্তৰ কমলাবাৰী সত্ৰই সকলো সময়তে সেৱা আগবঢ়াব। জন্মাষ্টমীর পূর্বে তথা জন্মাষ্টমীর দিনা জকাই বুয়া আর রান্ধনিচুক অঞ্চলত সম্পূর্ণ সত্রিয়া নীতি অনুযায়ী গুরু আসন প্রতিষ্ঠা করে। বানর মাজতো সত্রখনের সত্রাধিকারগুলিকে মুখ্য করে বৈষ্ণবসকলের এই আদর্শই নিশ্চিতভাবে পুরনি বড়সমর ভেটিক সুদৃঢ় করাত সহায় করব। সমান্তরালভাবে বিভিন্ন জাতি জনগোষ্ঠীর মাজত ভাতৃত্ববোধের ভাব জগাই তুলব। ইয়েই হব এখন সুন্দর আর সুস্থির সমাজ গঠনের এক বিশেষ পদক্ষেপ। মাজুলীর পর ভাস্কর জ্যোতি কটকি, নিউজ 18, অসম নর্থ ইস্ট। আপনাদের বহু প্রতিযোগিতা দেখিছে, ফুটবল প্রতিযোগিতা, ভলিবল প্রতিযোগিতা, কিন্তু আজি আমি দেখুৱাম এক ব্যতিক্রমী প্রতিযোগিতা। বরশি পেলাওক, মাছ লৈ যাওক, এন্ট্রি ফিজ মাত্র 500 টাকা। বরশিরে মৎস্য শিকারর ব্যতিক্রমী প্রতিযোগিতা। হয়, আপুনি ঠিকই শুনিছে, গোৱালপাৰাত চলিছে বৰশী বাই মাছ ধৰাৰ প্ৰতিযোগিতা। গোৱালপাৰাৰ অসম মেঘালয় সীমান্তৱৰ্তী খিজুকনা গাঁৱৰ দৃশ্য এয়া। নবজিৎ ৰাভা নামৰ লোকজনৰ পুখুৰীৰ চাৰিওপাশে হাতে হাতে বৰশী লৈ বহিছে ভিন্ন প্ৰান্তৰ লোক। 500 টকা দিছে আৰু অংশ লৈছে বৰশীৰে মৎস্য চিকাৰৰ প্ৰতিযোগিতাত। কোনোৱে যদি উঠাইছে ৰৌ ভকুৱা, কোনোৱে আকৌ ৰৈ আছে মাছ উঠাৰ অপেক্ষাত। ৰৌ, মিৰ্খা, গ্লাছখাপ, কাতলা আৰু কিছুমান লোকাৰ মাছ আছে, শিঙি মাছ আছে, মাগুৰ মাছ আছে। ক'ৰ পৰা আহিছে আপুনি? আমি বাজিং ডুবা মেঘালয়ৰ পৰা আহিছোঁ। গোৱালপাৰাৰ ভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বহু লোকে অংশ লৈ এই ব্যতিক্ৰমী প্ৰতিযোগিতাত। অৱশ্যে এই প্ৰতিযোগিতাত নাই কোনো ধৰণৰ বিশেষ পুৰস্কাৰ, কিন্তু বৰশীৰে যোনে যিমান মাছ উঠাব পাৰে সিয়ে নিব পাৰিব ঘৰলৈ। বহুত ধরনের খেল পাতে না মানুষে, এই কারণে আমিও আজ বরশি মারা মানে প্রতিযোগিতা অল্প চালু আর কেনকা পরিবেশ। 500 জয়েন ফিজ মানে দিনভর তো মারিও পারে আর যান পারে তাহাতর যান পারে সরু ডর যান পায়। উল্লেখ যে মাছ মরার আছে এক সুকিয়া আমেজ, তাতে আকৌ বরশিরে মৎস্য শিকারের প্রতিযোগিতা। গোয়ালপাড়াত অনুষ্ঠিত এই মৎস্য শিকারের প্রতিযোগিতার অংশ লৈ আনন্দ লভিলে দুই রাজ্যের বহু লোকে। ব্যতিক্রমী প্রতিযোগিতায় আমোদ দিলে স্থানীয় রাইজক। গোয়ালপাড়ার পর রিঙ্কু দাসের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। জয় কৃষ্ণ।
বঙাইগাঁওত কাদম খেল।